ভাল গায়িকা আৰু পঢ়া শুনাৰ ক্ষেত্ৰত পঢ়া কাক আৰু নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ উন্নয়তি ফিদুলা আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰম চেনেল বিতুপন মানসীয় ব্ৰিথিং আৰু আজি এক জানুৱাৰী তাৰিখ আৰু আগন্ত যোৱা বছৰ আমি কাৰোবাক যদি বেয়াকো কৈছিলোঁ আপোনালোকে ধৰি নাথাকিব আমাক দুখ ক্ষমা কৰি দিব আৰু আগন্তুক অহা আজিৰ পৰা আকৌ নতুন দিন ষ্টাৰ্ট হৈছে সকলোৰে বাবে আগন্তুক দিনলৈ আপোনালোকে সকলোৱে ভাল ভাল কাম কৰি যাওক আৰু আমিও কাম কৰি যাম ভাল ভাল আৰু মানস কি কবি নতুন বছৰ পৰিছে সকলোকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আমি 2022তো আপোনালোকক ভাল ভাল ভিডিঅ' দি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু 2023তো আমি ভাল ভাল ভিডিঅ' দি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে আমাক উৎসাহ দিব আমি যাতে আৰু আগলৈ আগবাঢ়ি যাওঁ আজি আমি যাম মদন কামদেৱ আৰু তাৰমানে কি তাতে এটা আমাৰ ইণ্টাৰভিউ আছে ল'ব লগা আছে টিনা বাইদেউৰ লগত আপোনালোকে কেনেকুৱা ধৰণৰ কৰিম এনেই চমুকো আমি দেখাই দিম আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰা যাব আজি মানসে কৰিব মই নকৰোঁ আৰু আজি 2023 এক জানুৱাৰী গা দিছে নে দিন আজি ভাল দিন গা দিছে নে মই সদায় গা দো ৰাতিপুৱা জাগালে গা ধোৱা নাছিল সেইটো কাৰণে হৈছো আৰু ভিডিঅ দিব পৰা নাই মানে ঘনকৈ দিব পৰা নাই কাৰণ আমাৰ দোকানত কাম চলি থাকে প্ৰায় ব্যস্ত হ'ব লগা হৈছে এইকাৰণে দিব পৰা নাই বেয়া নাপাব আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰ কৰিলে বেছি ভাল লাগিব আৰু আমাৰ চেনেলটো কোনোবা যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু ফ'ল' কৰিব চাই থাকিব ভাল ভাল ভিডিঅ' শ্বেয়াৰ কৰিব লাইক কৰিব এইখিনি আৰু আপোনালোকে আগলৈ চাই থাকক কি কৰি আছোঁ বহুত মানুহ মানুহ গানটো গায় মানুহ দেখিছোঁ বহু মানুহ কেনে মানুহ এই আমি মদন কামদেৱ আহি পাইছোঁ কোনোবাই যদি খানা হোৱাৰ কাৰণে প্লেচ বিচাৰি পোৱা নাই মদন কামদেৱ আহিলে হ'ল মদন কামদেৱত বহুত ধুনীয়া ধুনীয়া প্লেচ আছে আপুনি চাব পাৰিছে চাওক এয়া চাওক মদন কামদেৱত কিমান মানুহ আপোনালোকে আচৰিত মানুহ আপোনালোকে ক'ৰবাত যদি যাব বিচাৰিছে ওচৰতে মদন কামদেৱলৈ আহক আহি কিনো ইয়াত খানা হ'ব পাৰিব এয়া চাওক কিমান দূৰৰ পৰা মানুহ আহিছে ধৰিবকে নোৱাৰি কোন ক'ত আছে বিচাৰিব নোৱাৰি চাওক মাই গড কোনে কেতিয়া এই বঢ়িয়া বঢ়িয়া চিন্তু বঢ়িয়া হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ চিন্তু ভাল লাগে চাওক আৰু কিবা কবি নতুন বছৰত ভাল কাম কৰবি হা কিবা আৰু বহুত মানুহ আহিছে চবে আহিব পাৰে আজি দিনটো দিয়া বেছি মানুহ হয় ন গাৰ্লফ্ৰেণ্ড লৈ বেপাৰী গাৰ্লফ্ৰেণ্ড কাহিনীটো পিছত ক'ব একদিন এক্সট্ৰা কাহিনীটো শুনিম এ নাংগে এ মান মানস দা কেনে মানুহ টাৱা মানুহ হৈছে আজি এক জানুৱাৰী সেইকাৰণে মানুহ হৈছে আৰু মদন কামদেৱত মই ফাৰ্ষ্ট টাইম সোমাইছোঁ ভিতৰত যাই থাকোঁ ৰাস্তাৰ কাষে কাষে যাই থাকোঁ কিন্তু ভিতৰত সোমালে নাই কিন্তু এতিয়া সোমোৱা নাই ফাৰ্ষ্ট টাইম সোমাইছোঁ গতিকে কেনে মানুহ অধিক মানুহ হৈছে ভাল লাগিছে গাৰ্লফ্ৰেণ্ড লৈ আহিবি নেকি আহিছে আৰু পানী পিকনিক খাব আহিছে গাৰ্লফ্ৰেণ্ড লৈ আহিবি নেকি আমাৰ গাৰ্লফ্ৰেণ্ড আমাৰ নাই গাৰ্লফ্ৰেণ্ড নাই আমি বিন্দাছ লাইফ চিংগুল লাইফ বেষ্ট লাইফ বিন্দাছ হেপি হৈ আছোঁ ভিডিঅ' আছে মোৰ লগত জীৱন থাকিলে আৰু নালগে আকৌ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নিদিলে আকৌ মোৰ মায়াক পৰি লাভ নাই গম পাই গৈছোঁ পুষ্টি সেইকাৰণে আৰু চিংগুল চিংগুল লগাই ভাল জীৱন থাকিলে আৰু নালগে আকৌ আৰু ইয়াতে প্ৰায় কি কি যোৰা দেখা পাইছে ইয়াতে আৰু গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ সংখ্যাটো অলপ বেছি কিছুমানে নতুন বিয়া কৰাইছে তেওঁলোকক লৈ ফুৰিবলৈ ফুৰিবলৈ লৈ আহিছে এই আৰু আমি এতিয়া অকলে আমি এতিয়া হেলমেট লৈ কিনে এনেকৈ বাইকখন লৈ কিনে গোটাই আহিছোঁ নতুন আগলৈ আৰু কি আছে চাওঁ এই ফাৰ্ষ্ট টাইম সোমাইছোঁ চাই থাকক
Dunia beri bikin no? Ya, mandir lo jaya swami pame uti higre mandir aro apno saire ki bok ki khundor thuniya poribe hal jate alo phalla besi na ko poribi ai goise poribi esi ha tamam kisse besi na mandir tu hoise ehinite papao ya riz bana bana riz bana riz like gitu adik kali instagram ini bisa jalan mana eh kiyo nustan wese amita alo kuih jari hapun jalan